যেতিয়া ইণ্টাৰনেট নতুবা ইউটিউবৰ ভিডিঅ' জৰিয়তে কিবা চৰকাৰী লোন আঁচনিৰ বিষয়ে শুনে আৰু এই চৰকাৰী আঁচনিৰ লোনৰ বাবে আবেদন কৰে কিন্তু এই লোন আঁচনি আপুনি লাভ কৰিবলৈ সক্ষম নহয় কাৰণ বেংকৰ মেনেজাৰে আপোনাক লোন দিবলৈ অমান্তি হয় লগতে কেতিয়াবা বেংকৰ কৰ্মচাৰী নতুবা মেনেজাৰে আমাক এই বুলি কৈও পঠিয়াই দিয়ে এই আঁচনি মোদীয়ে ওলাইছে নহয় মোদীৰ পৰা ল'ভিযা বেংকত বাৰে বাৰে আহি ডিষ্টাৰ্ব কৰি নাথাকিব প্ৰিয় বন্ধু আপুনি যদি এনেদৰে লোন ল'বলৈ বহুবাৰ ট্ৰাই কৰিছে তথাপিও আপুনি লোন পোৱা নাই তেন্তে আপোনাক মই এনেকুৱা এখন কাৰ্ড অৰ্থাৎ চাৰ্টিফিকেটৰ বিষয়ে ক'ম যিখন আপুনি আপোনাৰ ঘৰত বহিয়েই নিজৰ মোবাইল ফোনৰ জৰিয়তে বনাব পাৰিব এই চাৰ্টিফিকেটখন বনোৱাৰ পিছত অৰ্থাৎ এই পৰ্টেলটোত ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপুনি বেংকত নোযোৱাকৈয়ে ডাইৰেক্ট ঘৰত বহিয়েই লোনৰ বাবে আবেদন কৰি অতি সহজতে লোন লৈ বিজনেছ কৰিব পাৰিব আৰু এটা কথা মনত ৰাখিব ভাৰত চৰকাৰে যিমানবোৰ লোন আঁচনি মুকলি কৰিছে এই আটাইবোৰ কেৱল আপোনালোকৰ বাবেই লোন প্ৰদান কৰাৰ বাবেই মুকলি কৰিছে বেংকে আপোনালোকক দিবই লাগিব লোন কিন্তু আমাৰ লগত এনেধৰণৰ চাৰ্টিফিকেটবোৰ নথকাৰ বাবে বা এই চাৰ্টিফিকেটবোৰৰ সঠিক জ্ঞান নথকাৰ বাবে বেংকবোৰে আমাক লোন দিবলৈ অমান্তি হয় আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক উদ্যোগ আধাৰ চাৰ্টিফিকেটৰ বিষয়ে ক'বলৈ ওলাইছোঁ লগতে এই উদ্যোগ আধাৰ চাৰ্টিফিকেট কি এই চাৰ্টিফিকেটখন থাকিলে আপোনাৰ কি কি লাভ হ'ব এই চাৰ্টিফিকেটখন কোনসকল ব্যক্তিয়ে বনাব পাৰিব লগতে আপোনালোকক দেখুৱাই দিম ঘৰত বহিয়ে মোবাইলত এই চাৰ্টিফিকেট আপুনি কেনেকৈ বনাব পাৰিব অকল সেয়াই নহয় বন্ধু অকল এই ভিডিঅ'ৰ জৰিয়তে উদ্যোগ আধাৰত এপ্লাই কৰি ইয়াৰ চাৰ্টিফিকেটৰ প্ৰিণ্ট আউট উলিয়াইও মই আপোনালোকক দেখুৱাই দিম তাৰ উপৰিও নেক্সট ভিডিঅ'টোত মই আপোনালোকক উদ্যোগ আধাৰৰ জৰিয়তে লোন এপ্লাই কৰি লোন লৈও দেখুৱাই দিম তেন্তে প্ৰিয় বন্ধুসকল আপোনাক যদি সঁচাকৈ এটা লোনৰ প্ৰয়োজন এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব লগতে লাইক এণ্ড শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব আৰু আপুনি যদি মোৰ চেনেলটো নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেলাইকণটো টিপি অল কৰি দিব আপোনালোকে যিহেতুকে জানে এই চেনেলটোৰ জৰিয়তে মই চৰকাৰী লোন আৰু বিজনেছ ৰিলেটেড লোন আৰু চৰকাৰী আঁচনিৰ বিষয়ে অথেণ্টিক ভিডিঅ' বনাওঁ সেয়েহে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব তেনেহ'লে বন্ধুসকল এতিয়া আমি ভাৰত চৰকাৰৰ উদ্যম ৰেজিষ্ট্ৰেশ্যনৰ অফিচিয়েল প'ৰ্টেলৰ হোমস্ক্ৰীণত আহিছোঁ য'ত এতিয়া মই আপোনালোকক উদ্যোগ আধাৰৰ ৰেজিষ্ট্ৰেশ্যন কৰি দেখুৱাম কিন্তু বন্ধুসকল তাৰ আগতে আমি এয়া জনাতো উচিত যে আচলতে উদ্যোগ আধাৰনো কি ইয়াৰ পৰা আমাৰ কি কি লাভ হ'ব আৰু লগতে ইয়াৰ জৰিয়তে কোনসকল ব্যক্তিয়েনো আবেদন কৰিব পাৰিব তেন্তে বন্ধুসকল প্ৰথমতে আমি উদ্যোগ আধাৰনো কি তাৰ বিষয়ে জানি লওঁ প্ৰিয় বন্ধুসকল উদ্যোগ আধাৰ এনেকুৱা এটা প্রচেছ যাৰ জৰিয়তে ক্ষুদ্ৰ ব্যৱসায়ী অৰ্থাৎ এম এছ এম ইত আণ্ডাৰত ব্যৱসায় কৰা ব্যক্তিসকলে ৰেজিষ্ট্ৰেশ্যন কৰে আপুনি এই ৰেজিষ্ট্ৰেশ্যন কৰিলে ভাৰত চৰকাৰে আপোনাক প্ৰদান কৰিব বাৰটা অংকৰ এখন আই ডি কাৰ্ড অৰ্থাৎ চাৰ্টিফিকেট ইয়াকেই কোৱা হয় উদ্যোগ আধাৰ কাৰ্ড প্ৰিয় বন্ধুসকল আপোনালোকে জানেনে এই যোজনাখন দুহেজাৰ পোন্ধৰ চনতেই মুকলি হৈছিল যাৰ জৰিয়তে আপোনাৰ আৰু মোৰ দৰে ক্ষুদ্ৰ ব্যৱসায়ীসকলক এক অন্য ধৰণৰ বিশেষ সুবিধা প্ৰদান কৰে কাৰণ আপুনি জানে ডাঙৰ ব্যৱসায়ীসকলে জি এছ টি ৰেজিষ্ট্ৰেশ্যন কৰি চৰকাৰৰ পৰা বিশেষ সুবিধা লৈ আছে সেয়েহে আমাৰ দৰে ক্ষুদ্ৰ আৰু সৰু ব্যৱসায়ীসকলক আগুৱাই নিবৰ বাবে ভাৰত চৰকাৰে এই উদ্যম ৰেজিষ্ট্ৰেশ্যনৰ প্রস্তুত কৰিছে প্ৰিয় বন্ধুসকল এতিয়া জানো হওকচোন এই উদ্যোগ আধাৰ কাৰ্ড থাকিলে আপুনি কি কি লাভ উঠাব পাৰিব আপুনি এই কথাটো জনা বহু দৰকাৰ যে এই কাৰ্ডৰ জৰিয়তে আপুনি অন্য অন্য প্ৰকাৰে বহু ধৰণৰ লাভ উঠাব পাৰিব সকলোতকৈ প্ৰথম লাভটো হ'ল এই কাৰ্ডখন থাকিলে আপুনি অতি সহজতে বিজনেছ লোন লাভ কৰিব পাৰিব দ্বিতীয়টো হ'ল এই কাৰ্ড থাকিলে আপুনি এম এছ এম ইৰ জৰিয়তে লাভ উঠাব পাৰিব অৰ্থাৎ এম এছ এম ইৰ আণ্ডাৰত যিবোৰ সুবিধা থাকে সেই আটাইবোৰ সুবিধাৰ বাবে আপুনি ডাইৰেক্ট ইলিজিবল হৈ যাব তিনি নম্বৰ সুবিধাটো হৈছে এক্সাইজ ডিউটিত আপুনি ৰেহাই লাভ কৰিব চাৰি নম্বৰতে ডাইৰেক্ট টেক্সত ৰেহাই অৰ্থাৎ এই কাৰ্ডৰ জৰিয়তে আপুনি টেক্স দিয়াৰ ঝামেলাও শেষ হৈ যাব ইয়াৰোপৰি এই কাৰ্ডখন থাকিলে চৰকাৰে সহায় লাভ কৰিব বিজনেছ কৰিবলৈ আৰু ছয় নম্বৰ আটাইতকৈ ইম্পৰ্টেণ্টটো হৈছে এই কাৰ্ডৰ দ্বাৰা আপুনি লোন ল'লে চৰকাৰে ছাবচিডি প্ৰদান কৰিব তাৰোপৰি কাৰেণ্টৰ বিলত আপুনি ৰেহাই লাভ কৰিব চৰকাৰী টেণ্ডাৰত অংশগ্ৰহণ কৰিলে আপুনি অতিৰিক্ত ৰেহাই লাভ কৰিব আৰু সদৌ শেষত আপোনাৰ বিজনেচত যদি কেতিয়াবা লছ হয় এই কাৰ্ডৰ জৰিয়তে আপুনি চিকিউৰিটিও লাভ কৰিব এতিয়া জানো আহকচোন এই উদ্যোগ আধাৰ কাৰ্ড কোনসকল লোকে এপ্লাই কৰিব পাৰে প্ৰিয় বন্ধুসকল এক কথাত ক'বলৈ যদি যাওঁ এই উদ্যোগ আধাৰ কাৰ্ড সকলোৱে আবেদন কৰিব পাৰিব অৰ্থাৎ ইয়াৰ কোনো ধৰণৰ লিমিটেশ্যন নাই তথাপিও যিসকল লোকৰ নিজা এটা সৰু সুৰা বিজনেছ আছে তেওঁলোকেহে এই কাৰ্ডৰ বাবে আবেদন কৰাটো অতি ভাল কাৰণ ইয়াৰ জৰিয়তে সৰু সুৰা বিজনেছ কৰা লোকসকলক বিশেষ ধৰণৰ সুবিধা প্ৰদান কৰে আপুনি যদি বিজনেছ কৰে বা আপোনাৰ সৰুকৈ ঘৰতে এখন দোকান আছে তেন্তে আজিয়েই এপ্লাই কৰক আৰু ইয়াৰ সুবিধাবোৰ লওক যদি আপোনাৰ বিজনেছ নাই আৰু ভৱিষ্যতে দোকান বা বিজনেছ কৰাৰ পৰিকল্পনা আছে তেনেহ'লেও এপ্লাই কৰক এতিয়া জানো আহকচোন এই কাৰ্ড এপ্লাই কৰিবলৈ আপোনাৰ কি কি ডকুমেণ্ট থাকিব লাগিব প্ৰিয় বন্ধুসকল এই কাৰ্ড এপ্লাই কৰিবলৈ আপুনি কোনো ধৰণৰ ডকুমেণ্ট শ্ব' কৰিব নালাগে অৰ্থাৎ কোনো ধৰণৰ হাৰ্ড কপিৰ প্ৰয়োজন নাই কেৱল আপুনি প্ৰদান কৰিব লাগিব ইয়াৰ ইনফৰ্মেশ্যন যেনে আধাৰ কাৰ্ড পেন কাৰ্ড ইত্যাদিৰ নাম্বাৰটোহে প্ৰদান কৰিব লাগিব ইয়াতে আপোনালোকে হাৰ্ড কপি শ্ব' কৰাৰ কোনো প্ৰয়োজন নাই তাৰোপৰি আপোনাৰ এটা মোবাইল নাম্বাৰটো প্ৰদান কৰিব লাগিব তাৰপিছত বেংক একাউণ্ট নাম্বাৰ তাৰপিছত বিজনেছৰ ডেটটো আপোনাৰ ব্যৱসায়টো কেতিয়া আৰম্ভ কৰিছিলে তাৰ ডেটটোত লগতে বিজনেছ লকেশ্যনটো আপোনাৰ বিজনেছটো ক'ত আৰম্ভ কৰিছে তাৰ লোকেশ্যনৰ এড্ৰেছটো দিব লাগিব তাৰোপৰি আপোনাৰ বিজনেছটোত কিমানজন ব্যক্তি এমপ্লয়ী আছে অৰ্থাৎ কিমানজন ব্যক্তিয়ে কাম কৰে তাৰ নাম্বাৰটো প্ৰদান কৰিব লাগিব যদি এজন আছে তেনেহ'লে এজন লিখিব যদি আপোনাৰ দুজন তিনিজন চাৰিজন যিমানজনে আছে আপুনি কেৱল তাৰ নাম্বাৰটো লিখি দিলেই হ'ল তেন্তে প্ৰিয় বন্ধুসকল এতিয়া আহক ভাৰত চৰকাৰৰ এই উদ্যম আধাৰ ৰেজিষ্ট্ৰেশ্যনৰ অফিচিয়েল প'ৰ্টেলত গৈ আপোনালোকক উদ্যম আধাৰ কাৰ্ড ৰেজিষ্ট্ৰেশ্যন কৰি দেখুৱাওঁ লগতে এই আধাৰ কাৰ্ড আপোনালোকক মই কি ধৰণে প্ৰিণ্ট আউট ওলাব লাগে তাৰো প্ৰিণ্ট আউট ওলাই আপোনালোকক দেখুৱাই দিওঁ বন্ধুসকল এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত এই প'ৰ্টেলৰ মই লিংকটো প্ৰভাইড কৰি দিম আপোনালোকে তাৰ পৰা গৈ ডাইৰেক্ট লিংকটো ক্লিক কৰি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব প্ৰিয় বন্ধুসকল আপোনালোকে এই প'ৰ্টেলটোৰ একেবাৰে হোমস্ক্ৰীণত আপোনালোকে দেখিবলৈ পাইছে ৱেলকাম টু দ্য ৰেজিষ্টাৰ হিয়াৰ ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ফৰ নিউ এণ্টাৰপ্ৰেনিয় হু আৰ নট ৰেজিষ্টাৰ্ড ইয়েট এছ এম এছ এম ইউ অ'ৰ ড'জ উইথ ই এম টু ইয়াতে আপোনালোকে ক্লিক কৰি দিব তাৰপিছতে আপোনালোকৰ আবেদন প্ৰচেছ আৰম্ভ হৈ যাব বন্ধুসকল আপোনালোকে মনত ৰাখিব এই কাৰ্ডখনক আপোনালোকে উদ্যম কাৰ্ড বুলিও ক'ব পাৰে নতুবা এম এছ এম ই চাৰ্টিফিকেট বুলিও ক'ব পাৰিব তো বন্ধুসকল আহক এতিয়া আমি ইয়াতে চিম্প্লি ক্লিক কৰি দিওঁ বন্ধুসকল ইয়াৰ পৰা আমি এতিয়া উদ্যম আধাৰ কাৰ্ড আমি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব সৰু এখন ফৰ্ম মাত্ৰ পাঁচ বা ছয় মিনিটৰ ভিতৰত আপোনালোকে এই ফৰ্মখন ফিল আপ কৰিব পাৰিব প্ৰথমতে আপুনি ইয়াতে আধাৰ নাম্বাৰটো ল'ব লাগিব আধাৰ নাম্বাৰটো ইয়াতে বহুৱাই দিব তাৰপিছত আপোনাৰ আধাৰ কাৰ্ডত যিটো নাম লিখা আছে এই বক্সটো আপোনালোকে লিখি দিব আৰু জাষ্ট তলত গৈ ভেলিডেট জেনেৰেট অ' টি পিত আপুনি ক্লিক কৰি দিব তেতিয়া আপোনাৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নাম্বাৰত এটা অ' টি পি যাব এই অ' টি পিটো আপুনি কপি কৰি আনি ইয়াতে পেষ্ট কৰি দিব তাৰপিছত ভেৰিফাই কৰি দিব তাৰপিছত ষ্টেপটোত আপোনালোকে আপোনাৰ পেন কাৰ্ডৰ ভেৰিফিকেশ্যন কৰিব লাগিব ভেৰিফিকেশ্যন কৰাৰ আগতে আপুনি টাইপ অফ অৰ্গেনাইজেশ্যনটো আপুনি চিলেক্ট কৰি ল'ব লাগিব ইয়াতে বিভিন্ন ধৰণৰ টাইপ অফ অৰ্গানাইজেশ্যন দিয়া আছে আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব যেন প্ৰপেৰেটৰী হিন্দু আনডিভাইডেড ফেমিলি পাৰ্টনাৰশ্বিপ ইয়াৰ ভিতৰত আপোনালোকৰটো চিলেক্ট কৰি ল'ব লাগিব মই ইয়াতে প্ৰপেৰেটৰীটোত চিলেক্ট কৰি ল'ম আপোনালোকৰ আপোনাৰ মতে চিলেক্ট কৰি ল'ব তাৰপিছত এই কাষত থকা পেনত আপোনাৰ পেন কাৰ্ডৰ নাম্বাৰটো বহুৱাই তলত এই বক্সটো ক্লিক কৰি পেন ভেলিডেটত ক্লিক কৰি দিব প্ৰিয় বন্ধুসকল পেন ভেৰিফিকেশ্যন কৰাৰ পিছত আপোনালোকৰ স্ক্ৰীণত এনেধৰণে দেখুৱাব আপোনালোকে দেখিবলৈ পাইছে হেভ ইউ ফিল দ্য আই টি আৰ ফৰ পি ভি এছ ই আৰ ইয়াতে ইয়েছ আৰু ন' আছে সাধাৰণতে আমাৰ বহুলোকেৰে আই টি আৰ ফাইল কৰা নাথাকে সেইকাৰণে যদি ন' কৰিব যদি আপোনাৰ আছে তেনেহ'লে ই এছ কৰিব তাৰপিছত দেখিবলৈ পাইছে ডু ইউ হেভ জি এছ টিন আপোনাৰ যদি ইয়েছ তেনেহ'লে ইয়েছ দিব যদি ন' তেনেহ'লে ন' দিব একজাম টেড হ'লে একজাম টেড দিব যদি আপোনাৰ সাধাৰণতে আমাৰ জি এছ টি নাথাকে সেইকাৰণে নোৱেই দিব তাৰপিছত আপুনি স্ক্ৰল ডাউন কৰি তলত আহিব আপোনালোকে ইয়াতে দেখিবলৈ পাইছে মোৰ পেন কাৰ্ড আৰু আধাৰ কাৰ্ডৰ নামটো ইয়াতে অট'মেটিক শ্ব' কৰিছে এতিয়া এই বক্সটোত মই মোবাইল নাম্বাৰটো আৰু কাষৰ বক্সটোত মই ইমেইল আইডিটো ধুনীয়াকৈ বহুৱাই দিব লাগিব মোবাইল নাম্বাৰ আৰু ইমেইল আইডি বহোৱাৰ পিছত আপুনি তললৈ স্ক্ৰল ডাউন কৰি আহি যাব তাৰপিছত ইয়াতে অহা এই ইনফৰ্মেশ্যনখিনি আপুনি একো কৰিব নালাগে এইখিনি আপুনি স্কিপ কৰি দিব স্কিপ কৰি তাৰপিছত তললৈকে আহিব তলত আপুনি দেখিবলৈ পাইছে আপোনাৰ কাষ্ট চিলেক্ট কৰিব লাগিব জেনেৰেল এছ চি এছ টি অ' বি চি যিয়েই হয় আপুনি সেইটো চিলেক্ট কৰিব মোৰ অ' বি চি সেইকাৰণে মই অ বি চি চিলেক্ট কৰিছোঁ তাৰপিছত আহিছে জেণ্ডাৰ আপোনাৰ জেণ্ডাৰটো ইয়াতে চিলেক্ট কৰিব তাৰপিছত আছে স্পেচিয়েলি এবুল এইটো আপোনালোকে চিলেক্ট কৰিব ইয়েছ ন' যিটোৱে হয় চিলেক্ট কৰিব তলত আহিব ইয়াতে আছে নেম অফ এণ্টাৰপ্ৰাইজ আপোনালোকৰ এণ্টাৰপ্ৰাইজটোৰ নাম চিলেক্ট কৰিব তাৰপিছত প্লেন ইউনিট নেম আপোনাৰ প্লেনটোৰ নাম চিলেক্ট কৰি লিখি দিব তাৰপিছত লোকেচন অফ দা প্লেনছ আপোনাৰ লোকেশ্যনটো ক'ড আছে সেইটো আপোনালোকে ইয়াতে লিখিব লাগিব এতিয়া আপুনি তলত আহিব তলত আপোনালোকে দেখিবলৈ পাইছে ল'কেচন অফ প্লেনছ বা ইউনিট ইয়াতে আপোনালোকৰ ইউনিট নেমটো চিলেক্ট কৰিব যিহেতুকে মই ওপৰত লিখিছিলোঁ ইয়াহু ৰাছ ইয়াতে মই য়াহু ৰাছটো চিলেক্ট কৰি দিম এতিয়া আপুনি ইয়াতে আপোনালোকৰ বিজনেছটো সম্পূৰ্ণ ডিটেইল প্ৰদান কৰিব লাগিব যেনেকৈ দেখিবলৈ পাইছে ফ্লেট দৌৰ ব্লক নাম্বাৰ নেম অফ দ্য প্ৰিমাইচেছ বিল্ডিং ভিলেজ টাউন ব্লক ৰোড ষ্ট্ৰীট চিটি পিন নম্বৰ ষ্টেট ডিষ্ট্ৰিক এইবিলাক সকলো আপোনালোকে সুন্দৰকৈ বহুৱাই দিব বহুৱাই এট প্লেণ্টত ক্লিক কৰি দিব এই ডিটেইলসমূহ ফিল আপ কৰাৰ পিছত এড প্লেইনত ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখিবলৈ পাব যে আপোনালোকৰ সম্পূৰ্ণ ডিটেইলসমূহ ইয়াতে ছেভ হৈ যাব এনেধৰণে আপোনালোকক শ্ব' কৰিব তাৰপিছত আপোনালোকে স্ক্ৰল ডাউন কৰি তললৈ আহি যাব ইয়াতে আপোনাৰ তেৰ নম্বৰ অপশ্যনত দেখিবলৈ পাইছে অফিচিয়েল এড্ৰেছ অফ এণ্টাৰপ্ৰাইজ ইয়াতে আকৌ আপোনালোকৰ অফিচিয়েল এড্ৰেছটো ফিল আপ কৰিব লাগিব আপোনালোকে আকৌ বেলেগ একো কৰিব নালাগে আগতে যিখিনি আপোনালোকে ফিল আপ কৰিছিল সেইখিনি আপোনালোকে আকৌ ইয়াতে ফিল আপ কৰি দিব তলত আহিব তলত আপোনালোকে দেখিবলৈ পাইছে লেটিটিউড আৰু লংগীটিউড ইয়াতে আপোনালোকে লংগিটিউড আৰু লেটিটিউড বহুৱাব লাগিব তাৰ বাবে আপোনালোকে গেট লেটিটিউড আৰু লংগিটিউডত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ স্কিনত এনেধৰণে গুগল মেপ দেখুৱাব আপোনালোকে ইয়াতে আপোনালোকৰ এড্ৰেছটো অৰ্থাৎ য'ত ইউনিটটো খুলিব তাৰ লোকেশ্যনটোত আপোনালোকে জুম ইন কৰি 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 চাব আৰু একদম য'ত আপোনালোকৰ ব্যৱসায়টো কৰিব তাৰ সেই জেগাত আপোনালোকে পিন কৰি দিব অৰ্থাৎ টাচ কৰি দিব টাচ কৰাৰ লগে লগে আপোনালোকৰ লংগিটিউড আৰু লেটিটিউডৰ এড্ৰেছটো ওলাই যাব এয়া চাওক লেটিটিউড আৰু লংগীটিউটৰ সম্পূৰ্ণ এড্ৰেছ আপোনালোকৰ ইয়াতে ওলাই গৈছে আপোনালোকে এতিয়া একো কৰিব নালাগে জাষ্ট চিম্পলি ওপৰত গৈ অ'কে কৰি দিব অ'কে কৰাৰ লগে লগে আপোনালোকে ইয়াত দেখিবলৈ পাইছে যিখিনি ইনফৰমেচন আছিল ইয়াতে অট'মেটিক ফিল আপ হৈ গৈছে মনত ৰাখিব এই লংগীটিউড আৰু লেটিটিউডৰ যিটো ইনফৰমেচন আপোনালোকে প্ৰভাইড কৰিবই লাগিব কাৰণ ইয়াৰ জৰিয়তে চৰকাৰে গম পাব আপোনাৰ ব্যৱসায় বা ইউনিটটো ক'ত স্থাপন কৰিব তাৰপিছত আপোনালোকে আহিব প্ৰিভিয়াছ ই এম ত' আপোনালোকে ইয়াতে না কৰি দিব তাৰপিছত তলত আহিব পোন্ধৰ নম্বৰ পোন্ধৰ নম্বৰত আছে ডেট অফ ইনক্ৰমেশ্যন অফ ৰেজিষ্ট্ৰেশ্যন আপোনালোকৰ ব্যৱসায়টো কেতিয়া কৰিছিলে আৰম্ভ কৰিছিলে তাৰ ডেটটো আপোনালোকে চিলেক্ট কৰি দিব তাৰপিছত ৱেডাৰ প্ৰিডিকশ্যন বিজনেছ কমেণ্টছ ইয়াতে য়েছ কৰি দিব তাৰপিছত আপোনাৰ ডেট অফ কমেণ্টছমেণ্টত আপোনালোকে ডেটটো বিচাৰি উলিয়াই দিব তাৰপিছত ইয়াতে আপোনালোকে বেংক ডিটেইল প্ৰভাইড কৰিব লাগিব আপোনালোকৰ বেংকৰ নামটো তাৰপিছত ইয়াতে আই পি চি ক'ডটো বঢ়াব তাৰপিছত আপোনালোকৰ বেংক একাউণ্টটো এই জেগাটোত আপোনালোকে ফিল আপ কৰি দিব তাৰপিছত সোতৰ নম্বৰত আহিব সোতৰ নম্বৰত আপোনালোকে দেখিবলৈ পাইছে মেজৰ এক্টিভিটি অফ ইউনিট ইয়াতে আপোনালোকে কি ব্যৱসায় কৰিব পাৰে বিচাৰে মেনুফেক্সাৰ ট্ৰেডিং নে চাৰ্ভিছ এইটো আপোনালোকে ক্লিক কৰি দিব মই যিহেতুকে ছাৰ্ভিচ ছেক্টৰত হয় সেইকাৰণে মই ইয়াতে ছাৰ্ভিছ অপশ্যনটো ক্লিক কৰিম তাৰপিছত আপোনালোকে সোতৰ নম্বৰ ছেকেণ্ড অপশ্যনটো দেখিবলৈ পাইছে বেপাৰীক বা গেৰ বেপাৰী ইয়াতে আপোনালোকে ট্ৰেডিং নে নন ট্ৰেডিং এইটো আপোনালোকে চিলেক্ট কৰিব লাগিব আপোনালোকে ইয়াতে নন ট্ৰেডিং হ'লে নন ট্ৰেডিং চিলেক্ট কৰিব ট্ৰেডিং হ'লে ট্ৰেডিং চিলেক্ট কৰিব মোৰ যিহেতুকে ট্ৰেডিং হয় সেইকাৰণে মই ট্ৰেডিং চিলেন কৰিম তাৰপিছত আপোনালোকে দেখিবলৈ পাইছে নেশ্যনেল ইণ্ডাষ্ট্ৰিয়েল ক্লাছিফিকেশ্যন এন আই চি ক'ড বন্ধুসকল এই ওঠৰ নম্বৰ পইণ্টটো বহুত দৰকাৰী হয় আপোনালোকে চবে জনাতো দৰকাৰ আপোনালোকে কি বিজনেছ কৰে সেই বিজনেছৰ এটা এটা ক'ড থাকে সেই ক'ডটো আপোনালোকে গুগলত গৈ ছাৰ্চ কৰি আপোনালোকে বহুৱাব পাৰিব ধৰি লওক আপোনালোকে এখন গেলামালৰ দোকান দিয়ে সেই গেলামালৰ এটা ক'ড আছে সেই ক'ডটো আপোনালোকে বিচাৰিবলৈ আপোনালোকে কিৰাণা ষ্ট'ৰ এন আই চি ক'ড বুলি আপোনালোকে গুগলত ছাৰ্চ কৰিব তাতে এনেকৈ ক'ডটো ওলাই যাব যেনে দেখিবলৈ পাইছে ফ'ৰ ছেভেন ডাবল ওৱান জিৰ' এই ক'ডটো আপোনালোকে ইয়াতে আহি বহুৱাই দিব আপোনালোকে কি ব্যৱসায় কৰে তাৰো এটা নিৰ্দিষ্ট ক'ড আছে আপোনালোকে চাৰ্চ কৰিব ছাৰ্চ কৰি নি তাতে ওঠৰ নম্বৰ পইণ্টত বহুৱাই দিব কিন্তু ইয়াতো এটা কথা আছে আপুনি গোটেই পাঁচটা ডিজিট তাতে গৈ বহুৱাই দিলে নহ'ব ইয়াৰ এটা শ্বৰ্ট ফৰ্ম আছে এই শ্বৰ্ট ফৰ্মটো তাতে বহুৱাব লাগিব ইয়াৰ শ্বৰ্ট ফৰ্মটো হৈছে ফৰ্টি চেভেন এই ফৰ্টি চেভেনটোহে আপোনালোকে তাতে গৈ বহুৱাব লাগিব কিন্তু বন্ধুসকল মোৰ যিহেতুকে বিজনেছটো ফুড এণ্ড বেভৰেজৰ হয় মোৰ ইয়াৰ ক'ডটো হৈছে ফিফটি ছিক্স সেইকাৰণে মই ইয়াতে ফিফটি ছিক্স বহুৱাম আপোনালোকৰ ক'ডটো আপোনালোকে গুগলত গৈ বিচাৰি ল'ব তাৰপিছত আছে মেনুফেকচাৰিং চাৰ্ভিছ এণ্ড ট্ৰেডিং আপোনালোকে ইয়াৰে অপশ্যনবিলাক চিলেক্ট কৰিব লাগিব যিহেতুকে মোৰ চাৰ্ভিছ হয় মই চাৰ্ভিছত চিলেক্ট কৰিছোঁ তাৰপিছত আছে এন আই চি টু ডিজিট ক'ড তাৰপিছত আপোনালোকে চাৰ্চ কৰিব লাগিব এন আচি টু ডিজিট ক'ত এন আই চি টু ডিজিট ক'ড আপোনালোকে চাবৰ কাৰণে তলত আপোনালোকে এনেকৈ দেখিবলৈ পাব ইয়াৰ পৰা আপোনালোকৰ যিটো অপশ্যন হয় সেইটো চিলেক্ট কৰি ল'ব তাৰপিছত আছে এন আই চি ফ'ৰ ডিজিট ক'ড এইটোও পাব কাৰণে আপোনালোকে তলত এনেকৈ চাৰ্চ কৰিব গোটেই আপোনালোকে লিষ্টটো ও ও ও ও াই যাব এই লিষ্টৰ পৰাৰ যিটো হয় মোৰ যেনেকৈ আদাৰ ফুড ছাৰ্ভিচ এক্টিভিটিছ সেইটো মই ইয়াতে চিলেক্ট কৰি ল'লোঁ ইয়াতে ওলাই গ'ল তাৰপিছত আছে এন আই চি ফাইভ ডিজিট ক'ড এইটো আপোনালোকে ইয়াতে লিষ্ট দেখা পাব এই লিষ্টৰ পৰা আপোনালোকে ছাৰ্চ কৰি লৈ যিটো ফাইভ ডিজিট ক'ড হয় আপোনালোকৰ সেই লিষ্টটো আপোনালোকে পাই যাব সেইটো আপোনালোকে বহুৱাই দিব ইয়াৰ পিছত এইখিনি কৰাৰ পিছত আপোনালোকে এড এক্টিভিটিত ক্লিক কৰি দিব এড এক্টিভিটিত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ বিজনেছটোৰ যি ডিটেইল এন আই চিৰ ডিটেইল সকলো ডিটেইল বা ইনফৰ্মেশ্যন ইয়াতে আপোনালোকৰ ছেভ হৈ যাব আৰু শ্ব' কৰিব এইদৰে এই ইয়াতেখিনি কমপ্লিট কৰাৰ পিছত আপোনালোকে স্কুল ডাউন কৰি তল আহিব ইয়াতে দেখিবলৈ পাইছে ঊনৈছ নম্বৰ পইণ্ট ইয়াতে আছে নাম্বাৰ অফ পাৰ্চন এমপ্লইড আপোনালোকে কিমানজন ব্যক্তিক ইয়াতে এমপ্লয়মেণ্ট দিছে তাতে আপোনালোকে মেল ফিমেল বা আদাৰ্ছক যদি দিছে আপোনালোকে ক্লিক কৰিব মহিলাক কেইজন দিছে পুৰুষক কেইজন দিছে আপোনালোকে খালী নাম্বাৰটো বহুৱাই দিব আৰু ইয়াতে আদাৰ্ছ যদি কাৰোবাক দিছে সেইটোও দেখুৱাব আৰু ট'টেল নাম্বাৰটো দেখুৱাই দিব আৰু চাউল আৰু একো কৰিব নালাগে এতিয়া তলৰ বিছ নম্বৰ পইণ্টত আহিব ইয়াতে দেখিবলৈ পাইছে ৰিটেন ডাউন ভেলু ইয়াতে ৰিটেন ডাউন ভেলু বহুৱাব লাগিব যেনেধৰণে মই ইয়াতে বিছ হাজাৰ টকা বহুৱাম তাৰপিছত বি অপশ্যনটো কিবা এটা এমাউণ্ট পুট কৰি দিম এতিয়া একৈছ নম্বৰ টাৰ্ণ অ'ভাৰ ইন ৰুপিছ ইয়াতে মোৰ টাৰ্ণ অভাৰ এপ্ৰক্সিমেটলি পঞ্চাছ হাজাৰ টকাৰ ওচৰে পাঁজৰে এটা এমাউণ্ট বহুৱাই দিম তাৰপিছত আপুনি যদি তলত আহে ইয়াতে দেখিবলৈ পাইছে বাইছৰ পৰা সাতাইছলৈ কেইটামান অপশ্যন ইয়াতে আপুনি একো কৰিব নালাগে আপুনি ইয়াতে কেৱল ন নকৰি যাব কাৰণ এইকেইটাৰ কোনো আৱশ্যকতা নাই এতিয়া যদি আপুনি সাতাইছ নম্বৰ অপশ্যনটোত দেখে ইয়াতে ডিষ্ট্ৰিক্ট ইয়াতে ডিষ্ট্ৰিক্ট আপোনাৰ অট'মেটিকেলি চিলেক্ট হৈ গৈছে তাৰপিছত আপুনি তলৰ এই বক্সটোত ক্লিক কৰি থাকিব ক্লিক কৰি ছাবমিট এণ্ড গেট অ' টি পি অপশ্যনত ক্লিক কৰি দিব এতিয়া আপোনাৰ ৰেজিষ্টাৰ কৰা মোবাইল নাম্বাৰটোত এটা অ' টি পি আহিব এইটো পে'চ কৰি দিব ইয়াতে আৰু এই কেপচা ক'ডটো শুদ্ধকৈ পোট কৰি ফাইনেল চাবমিট কৰি দিব ফাইনেলি আপুনি দেখিবলৈ পাইছে এতিয়া আপোনাৰ স্ক্ৰীণত এটা মেছেজ আহিছে উদ্যম ৰেজিষ্ট্ৰেশ্যন ছাকচেছফুলি ছাবমিটেড ইয়'ৰ উদ্যম ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ইজ এইটো আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো এনেধৰণে দেখিবলৈ পাব প্ৰিয় বন্ধুসকল আপুনি এই নম্বৰটো চিম্প্লি কপি কৰি ল'ব বা ক'ৰবাত লিখি ৰাখিব আৰু অ'কে কৰি দিব এতিয়া চাওক দেখিবলৈ পাইছে থেংক ইউ ফৰ ভিজিটিং উদ্যম ৰেজিষ্ট্ৰেশ্যন প'ৰ্টেল অফ মিনিষ্ট্ৰি অফ এম এছ এম ই য়'ৰ উদ্যম ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ইজ আৰু লগতে ওপৰত দেখিবলৈ পাইছে তিনিটা অপশ্যন হোম প্ৰিণ্ট আৰু চাৰ্টিফিকেট এতিয়া আপুনি প্ৰিণ্ট চাৰ্টিফিকেট অপশ্যনটোত ক্লিক কৰি আপোনাৰ চাৰ্টিফিকেটখন প্ৰিণ্ট আউট কৰি ল'ব লাগিব প্ৰিণ্ট চাৰ্টিফিকেট অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপুনি দেখিব এনেধৰণে এখন স্ক্ৰীণ ইয়াতে আপোনালোকৰ যিটো এইমাত্ৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ কপি কৰিছিলে এই কপি কৰা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো পেচ কৰি দিব ইয়াতে আৰু তলত মোবাইল নাম্বাৰটো পোড কৰি ভেলিডেট এণ্ড জেনেৰেড অ' টি পিত ক্লিক কৰি দিব এই ভেলিডেট এণ্ড জেনেৰেট অ' টি পিত আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইল নাম্বাৰ নতুবা ইমেইল এডিত এটা অ' টি পি আহিব এই অ' টি পিটো আপোনালোকে ইয়াতে পোট কৰিব লাগিব পুড কৰাৰ পিছত আকৌ ফাইনেলি আপোনালোকে ভেলিডেট অ' টি পি এণ্ড লগ ইনত আপোনালোকে ক্লিক কৰি অ'কে কৰি দিব প্ৰিয় বন্ধুসকল এই আটাইবোৰ প্ৰচেছ সম্পূৰ্ণ শুদ্ধকৈ কমপ্লিট কৰাৰ পিছত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ যাব এয়া দেখিবলৈ পাইছে এনেকৈ আপোনালোকৰ এপ্লিকেশ্যনখন ফৰ্মখন দেখিবলৈ পাইছে তাৰপিছত আপোনালোকে এই উদ্যম আধাৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন অৰ্থাৎ মেইন চাৰ্টিফিকেটখন বা আই ডি কাৰ্ডখন আপোনালোকে ডাউনলোড কৰিব লাগিব আই ডি কাৰ্ডখন ডাউনলোড কৰিবলৈ ওপৰত থকা এই পিন চাৰ্টিফিকেটত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখিবলৈ পাইছে এয়া আপোনালোকৰ উদ্যম ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট এইখনৰ জৰিয়তে আপোনালোকে অতি সহজতে বেংকৰ জৰিয়তে আপোনালোকে লোন পাব পাৰিব আৰু য'ত আপোনালোকক বহু ধৰণৰ ছাবচিডি আৰু বিভিন্ন এম এছ এম ই জৰিয়তে আপোনালোকে সুবিধা লাভ কৰিব লগতে প্ৰিয় বন্ধুসকল এই উদ্যম চাৰ্টিফিকেটখনৰ জৰিয়তে মই পৰৱৰ্তী ভিডিঅ'টোত এটা লোনৰ বাবে আবেদন কৰি দেখুৱাম লগতে এই লোনটো লৈও দেখুৱাম সেয়েহে আপোনালোকে ভিডিঅ'টো লাইক এণ্ড শ্বেয়াৰ কৰি দিয়ক আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক তেনেহ'লে পুনৰ অন্য এটি ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ ধন্যবাদ